হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি ভাই আমৰ আচাৰ বনাইছিলে। আমৰ যিহেতু বতৰ, আমবোৰ সৰি আছে বতাহত, গতিকে আমৰ আচাৰ অলপ বনাই থ'লে তাই, সেয়েহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আপোনালোকে চাই ল'লে বনাব পাৰিব। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰ কাৰণে লৈছোঁ অলপমান আম, আৰু আমখিনি কাটি পেলাই অলপমান শুকুৱাই ল'লে নিমখত দি পেলাই 2-3 দিনমানৰ কাৰণে। আৰু আমাক লাগিব মছলা। ইয়াত লৈছোঁ সৰিয়হৰ গুটি আছে, ধনিয়া গুটি আৰু চব গুটি আছে। গোটেইখিনি এতিয়া গুড়ি কৰি ল'ম। অলপমান জিৰাও আছে, মিক্সিত এতিয়া ধুনীয়াকৈ গুড়ি কৰি ল'ম। আৰু এইখিনি মছলাই আচাৰৰ টেষ্টটো আনিব, গতিকে এইখিনি মছলা খুব ইম্পৰ্টেণ্ট হয়। এইখিনি দেখিলে ধুনীয়াকৈ গুড়া কৰি ল'লোঁ। আৰু এতিয়া আমখিনি এটা ডাঙৰ বোলত উলিয়াই লওঁ। আৰু আমখিনি বেছি শুকুৱাই নেপেলাব, বহুতে শুকুৱাই পেলাই ৰ'দত আৰু একদম চেপেটা হৈ যায়, তেতিয়া ভাল নালাগে আচাৰটো খাই। আৰু ইয়াত দিছে এতিয়া অলপমান নিমখ, সৰহকৈ অকণমান নিমখ দিছে। আৰু দিছে হালধি, হালধি গুড়া দিছে 2 চামুচ। আৰু দিব এতিয়া মছলাখিনি, যোনখিনি মিক্সিত মাৰিছিলোঁ সেই মছলাখিনি আধা দিছে। আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছে 1 চামুচ। আৰু এইখিনি এতিয়া ভালমতে লৰাই দিম। ধুনীয়াকৈ লৰাই দিছে। আৰু ইয়াত দিব এতিয়া গৰম তেল। তেলখিনি গৰম নহয়, গৰমাই ঠাণ্ডা কৰি লৈছে। 1 কোৱামান তেল দি দিছে এতিয়া অলপ সানিবলৈ। আৰু এনেকৈ এতিয়া লৰাই দিম ধুনীয়াকৈ, মছলাখিনি লাগি যোৱাকৈ দেখিছে, ধুনীয়াকৈ লৰাই দিছোঁ। আৰু আমৰ আচাৰ খাই ভালেই লাগে, গতিকে এনেকৈ আম বনাই থ'লে ঘৰত যদি গছ থাকে পিছত খাব পাৰি নোহোৱাৰ দিনত। আৰু এতিয়া এটা কাঁচৰ বৈয়ামত সুমুৱাই থ'ম। প্লাষ্টিকৰ বৈয়ামত সুমুৱালে আচাৰ সদ্যহতে ভাল নহয়, গতিকে চিচাৰ বৈয়ামত ভৰাব লাগে। আৰু আমাৰ এয়া ভৰাই হৈ গ'ল। আৰু এতিয়া খপ মাৰি নথওঁ আৰু তেলো নিদিওঁ। এতিয়া এখন কাপোৰ দি পেলাই বান্ধি থ'ম 2 দিনৰ কাৰণে। তাৰপিছত খপখন খুলি তেল দি পেলাই থৈ দিম আৰু। গতিকে এইটোৱে আছিলে ভিডিঅ'। আশা কৰোঁ আপোনালোকে ভাল পাইছে চাই। যদি ভাল পাইছে সদায়কৰ নিচিনাকৈ লাইক এটা কৰিব, কমেণ্ট কৰিব, আৰু চেনেলটো যদি নতুনকৈ চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, বাই বাই, পুনৰ দিন লগ পাম।